স্কুলখন বহাৰ লগে লগে আমাৰ মাকবিলাকৰ মনলৈ এটাই চিন্তা আহে, টিফিনত আজি কি দিম। টিফিনত এনেকুৱা এটা বস্তু দিব লাগিব যিটো হেল্ডিও হয় আৰু বাচ্চাটোৱে খোৱাৰ পাছত বহুত সময়লৈকে পেটটো ভৰি থাকক, নহয়নে? সেয়েহে আজি মই আপোনালোকৰ বাবে লৈ আহিলোঁ এটা টিফিন ৰেচিপি, যাৰ বাবে মই এয়া লৈছোঁ মগু। ৰাতিয়ে মই মগুখিনি ভিজাই থৈছোঁ। এতিয়া ভিজাই থোৱা মগুখিনি ভালদৰে ধুই মই এটা মিক্সি বাতিত লৈ ল'লোঁ। এতিয়া মই তাতে এড কৰিলোঁ কেঁচা ধনিয়া পাত, আদা, কেঁচা জলকীয়া আৰু অকণমান গোটা জিৰা। জ্বলাটো নিজৰ জোখ অনুসাৰে দিলেই হ'ল। এইখিনি এবাৰ মই ভালদৰে পিচি ল'ম। এতিয়া মই ইয়াতে এড কৰিলোঁ চুজিখিনি দি আকৌ মই ভালদৰে পিচি ল'লোঁ। এতিয়া পিচি লোৱা মগুখিনি মই এটা বাউলত লৈ ল'লোঁ। লৈ এইখিনি ভালদৰে মই ফেটি ল'ম আৰু ফেটোতে চাব মগুখিনি কালাৰ চেঞ্জ হৈ যাব। তেতিয়ালৈকে কিন্তু ভালদৰে ফেটি ল'ব। আৰু এই কামখিনি যদি আগদিনাখন ৰাতিয়ে কৰি থৈ দিয়ে তেনেহ'লে ৰাতিপুৱা টিফিনটো বনাওঁতে কিন্তু খুব সহজ হয় আৰু অতি সোনকালেই হৈ যায়, কোনো ভেজালেই নাই। আৰু এয়া চাওক মই ফেটোতে কিন্তু কালাৰটো চেঞ্জ হৈ গৈছে। এতিয়া মই ইয়াতে এড কৰিলোঁ জোখ অনুসাৰে নিমখ, বগা তিল আৰু বেকিং পাউডাৰ। আৰু বগা তিলটো কিন্তু অপশ্যনেল হয়, যদি দিব নিবিচাৰে তেনেহ'লে কোনো কথা নাই, স্কিপ কৰিব পাৰে। সেইখিনি মই ভালদৰে মিলাই ল'লোঁ। এতিয়া মই টিফিনটো বনাবৰ কাৰণে ইয়াতে লৈ লৈছোঁ এখন আপম পেন। এই পেনখনত খুব কম তেলতেই কিন্তু বনাব পাৰি। সেয়েহে মই গোটেইখিনিতে প্ৰথমতে মই তেল ব্ৰাছ কৰি ল'লোঁ। তাৰ পাছতে মই এতিয়া 1 চামুচ কৰি মগু বেটাৰটো দি গ'লোঁ। আৰু এতিয়ালৈকে কিন্তু মই গেছত বহোৱা নাই, গেছটো নবহোৱা আগতে এইখিনি কৰি ল'ব। তাৰ পাছতে মই গেছটো জ্বলাই পেলাই ধুনীয়াকৈ বহাই দিলোঁ। আৰু জুইটো কিন্তু একদম কমকৈ দিব, নহ'লে তলত ধৰি যাব পাৰে। আৰু এইখিনি বনাওঁতে খুব বেছি 5 পৰা 7 মিনিটমান সময় দৰকাৰ হ'ব আৰু বেছি সময় কিন্তু নালাগে। তাৰ পাছতে ঢাকনখন মাৰি অকণ সময় সিজিবলৈ দিলোঁ। এতিয়া ঢাকনখন অতহাই ওপৰেদি আকৌ অকণমান তেল সানি পেলাই এয়া উলটিয়াই দিলোঁ। চাওকচোন কালাৰটো ইমান ধুনীয়া আহিছে নহয়নে? আৰু এনেদৰে যদি বনাই দিয়ে নহয় বাচ্ছাবিলাকেও খাই ভাল পায় আৰু মৰম লগা হয় নহয়, সৰু হয়, চকুত লগা। আৰু বাচ্ছাবিলাককতো এনেকৈ অলপমান কাৰুকাৰ্য কৰি দিলেই ভাল পায় নহয়নে, যিকোনো বস্তু। আৰু তাৰ পাছতে এডাল টুথপিক সোমোৱাই পেলাই চালোঁ সিজিলে নে নাই। ধুনীয়াকৈ গোটেইকেইটা সিজি গ'ল আৰু মই নমাই ল'লোঁ। এতিয়া বনাই ল'ম এটা ডিপ বা চচ। তাৰ বাবে মই এটা মিক্সি বাতিত লৈ ল'লোঁ পিনাট বাদাম, পনীৰ, লগতে লৈছোঁ এয়া নহৰু, আদা অকণমান, দিছোঁ জোখ অনুসাৰে নিমখ আৰু অকণমান চেনি। এইখিনিৰ এটা চচ মই বনাই ল'ম। এয়া চাওকচোন খুব ধুনীয়া একদম ক্ৰিমি টেক্সচাৰ এটা চচ ৰেডি হৈ গ'ল। আৰু এই চচটো যেন খাবলৈ এনেও সোৱাদৰ হয় জানেনে। এতিয়া ব'লক ধুনীয়াকৈ পৰিৱেশন কৰি লওঁ। এইটো টিফিনত বুলিয়েই নহয়, ৰাতিপুৱা ব্ৰেকফাষ্ট নাইবা ইভিনিং স্নেক্স, আৰু যিসকলে ডায়েট কৰি আছে, হেল্থ কনচিয়াছ হয়, তেওঁলোকেও নিজৰ ডায়েটত কিন্তু এড কৰিব পাৰে। খুবেই প্ৰটিনেৰে ভৰপূৰ এটা হেল্ডি স্নেক্স হয়। আৰু এয়া চাওকচোন মই ওপৰেদি চচটো পাইপিং কৰিছিলোঁ। মই পাইপিঙত একদমেই ভাল নহয় জানেনে। ক'ৰবাত যদি বেছিকৈ পৰিছে, ক'ৰবাত আকৌ কমকৈ পৰিছে। অকণ ভাল লাগক বুলি দেখিবলৈ পাইপিং কৰি দিছিলোঁ। আৰু এয়া এটা আপোনালোকৰ আগত ভাঙি দেখাইছোঁ চাওকচোন। ভিতৰি ইমান ধুনীয়াকৈ সিজি গৈছে আৰু খুব কোমল হৈছে। তেনেহ'লে এবাৰ ট্ৰাই কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ আকৌ এটা নতুন ৰেচিপিৰ সৈতে আপোনালোকৰ ওচৰত হাজিৰ হ'ম মই। আজি মোৰ এই ৰেচিপি ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব। যদি ভাল লাগিলে লাইক আৰু শ্বেয়াৰৰ লগতে এটা সুন্দৰ কমেণ্ট কৰিব বুলি আশা কৰিলোঁ। থেংক ইউ, বাই বাই।